গাড়ী বেক হৈ আছে এতিয়া খতৰনাক অফ ৰোডিং হৈ আছে ইয়াত Hey, what's up guys? I am back with a new video. So আজি আমি গৈ আছো এটা লোকেশ্যন নেমড দিল্লী ঘাট এইটো আছে নামৰূপত মোৰ লগত মোৰ ফ্ৰেণ্ড কেইজনমান যাব লেটছ গো আমাৰ এই লাডাখে হৈ থাকিলে লোকেশ্যনটো ৱাটাৰফল আছে বুলি গম পাওঁ আৰু কি কি আছে গম নাপাওঁ তাত গৈহে গম পাবি আৰু we are going towards an unknown destiny I need It's lightning. Basa light सा अभिलाष कैसे दे देखूं मैं गरीब हूँ मेरे मम्मी पापा मुझे गरीब जन्म दिए আমি চাৰিজন হলোগে টোটেল অভিলাষ মই আগতে নিত্যা আৰু অংকুৰ এই ৰাম শিট দুই তিনিজন বেয়া ড্ৰাইভাৰৰ কাৰণে এইবিলাক এক্সিডেণ্টবিলাক হৈ থাকে চবেই আচলতে বেয়াকৈ গাড়ী নচলায় কিন্তু যি দুই তিনিজনে চলায় মানে বেয়াকৈ তেওঁলোকৰ কাৰণে চব এক্সিডেণ্ট হয় নাইচ ৱেডাৰ মেন ৰাইড কৰিবলৈ বেষ্ট ৱেডাৰ আৰু সব টকলা মানুহ ইয়াত কাৰো হেলমেট নাই এটা কথা লক্ষ্য কৰিছোঁ আমাৰ যোৰহাটৰ বাহিৰে কোনো ডিষ্ট্ৰিক্টতে ইমান মানে ষ্ট্ৰিক্ট নহয় সব ডিষ্ট্ৰিক্ট যোৱা নাই বাৰু কিন্তু মই যিখনলৈ গৈছোঁ আৰু আটাইতকৈ ষ্ট্ৰিক্ট ডিপাৰ্টমেণ্টৰ আমাৰ যোৰহাট ট্ৰেফিক ডিপাৰ্টমেণ্টে Time for tea break. আমি এতিয়া সোনাৰী পালোহি কি অৰ্ডাৰ দিছোঁ বিলাস কি অৰ্ডাৰ দিছোঁ পৰঠা ছাপ্লাইজ অলপ ল'ব লাগিব তাত খাবলৈ বাৰু আমি পৰঠা চৰঠা খাই লওঁ আপোনালোকে ভিডিঅ' এটাকে চাই লওক এইটো আচলতে চিনেমেটিক নাছিলে এইটো আছিলে চুনোমেটিক খানা পিনা হৈ গয়া এতিয়া মই চলাম অংকুৰৰ বাইক ৰয়েল এনফিল্ডৰ চব বাইক চলোৱাৰ মজাটোৱে বেলেগ বেলেগ অসম পুলিচ আমাক হেলমেট পিন্ধিবলৈ কয় বিলিয়নক তেওঁলোকে নিজেই পিন্ধা নাই কি হ'ব এনেকৈ আৰু ডেট চেক্সি বাইক खतरनाक ऑफ रोडिंग হৈ আছে ইয়াত ক্লাসিকৰ লগত तेरी ये हम कहाँ जा रहे हैं शिट इफाले किबा আছে না আৰু इधर जाऊं माय गॉड কি রাস্তায় গৈছো বে ওকে থ্যাংক ইউ রাস্তা আছে না রয়্যাল এনফিল্ড নো রোডস বলে ও আমি আহি গলো ভুল রাস্তাত
মানে ভুল নহয় ঠিকে আছে এইটো এটা বেলেগ লোকেশ্যন আগত এটা বেলেগ আছে যাব লাগিব আমি এইফালেদি লেটছ গো বৰাইহে জানে আমাৰ ক'লৈ আনি আছে দেই পৰা আজৰ লগাকে অঁ নাযাব লোৱা না চা লাগি গ'লে ইয়াতে লাগিছে দিছে নাই জোৰ লগাকে গাড়ী বেক হৈ আছে এতিয়া বাইক নাযাব এইফালেদি চ' ভৰিয়ে যাওঁ খোজকাঢ়ি যাব লাগিব অভিলাষ পেঞ্চিল ক পেঞ্চিল ক বাইক লৈ যোৱা প্লেন কেঞ্চেল এইখিনি বাইক নাযায় আচলতে বহুত ঠেক হয় জেগাডোখৰ সেইকাৰণে আমি বাইকটো ওপৰত থৈ তাৰ পৰা আমি এখন খোজকাঢ়ি যাম আৰু ব'লক ফাইনেলি আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোহি 1 2 3 গো মস্তি থাকিছে আমি অলপ পানীত অলপ চিল মাৰোঁ আপোনালোকে চিনেমেটিক চাওক Man, what a location, man. Time for some supplies. Ankur, experience? অভিজ্ঞতাটো কোৱা মোক খুবেই ভাল লাগিছে এতিয়া আমি কেনেকৈ কয় কেমেৰাত কোৱা মোৰ तुम रहने दो तुमसे ना हो पाएगा হৈ গ'ল আমাৰ ইয়াত এতিয়া আকৌ ঘৰলৈ যাওঁ উভতি একচুৱেলি গুড লোকেশ্যন আপোনালোকে আহিব পাৰে দিল্লী ঘাট বুলি কয় নামৰূপ ডিষ্ট্ৰিক্ট GoProটো ডেড হওঁ চাৰ্জ অলপ কমি থাকিলে চ' ভিডিঅ'টো এইখিনিতে এডাই কৰিব লাগিব এতিয়া আপোনালোকে জানেই আৰু কি কৰিব লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব